নমস্কাৰ, মই লীলা দেৱী। এযোৰ ধুনীয়া কাপোৰ আনিছোঁ, চাওক, পিংকত। পিংকত আচলটো এনেকৈ থাকিব আৰু চাদৰখন এনেকৈ গাত এখন আহিব, কিমান ধুনীয়া লাগিব এই কাপোৰযোৰ। যদি লাগে 4800 কাপোৰযোৰ, মেখেলাখন এইখন বিৰাট ধুনীয়া আছে, পিংকত পিংকেৰে বিৰাট ধুনীয়া লাগিছে। আৰু ব্লাউজটোত থাকিব আপোনাৰ হেৰি, এটা এটা ফুল থাকিব আৰু ব্লাউজটো দেখাই দিছোঁ। ব্লাউজ পিচটোত আপোনাৰ থাকিব এনেকৈ, হাতত এটা এটা ফুল থাকিব। যদি কাপোৰযোৰ লাগে জনাব। এনেই কিন্তু এইযোৰৰ দাম 5000, কিন্তু বৰ্তমান আৰু কষ্টটো চোৱা নাই শিপিনীৰ, কাৰণ এইকেইদিন বিক্ৰী এনেই কম। 4800 আপুনি ল'ব পাৰিব। এটা বৰ ধুনীয়া কথা লগতে আজি পঢ়িলোঁ, কৈ দিলোঁ যে এগৰাকী ছোৱালীৰ যেতিয়া তাই বিয়া হৈ যায় আৰু নিজৰ ঘৰখনলৈ যেতিয়া আহে, ঘৰখনত যিমানেই বাকচ নাথাকক, যিমানেই আলমাৰি নাথাকক, বিয়া হোৱা ছোৱালীজনীয়ে যিটো বেগত শহুৰেকৰ ঘৰৰ পৰা কাপোৰখিনি লৈ আহে, সেইটো বেগতে থাকি যায় তাইৰ কাপোৰখিনি। কিমান অন্তৰস্পৰ্শী কথা এটা, নহয়নে? বিয়াৰ পিছত নিজৰ ঘৰখনো আলহীৰ ঘৰ হৈ যায়।